নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। তো আজি মই ইনোভাত মক হৰণ যিটো থাকে, যিটো 18 চাউণ্ডৰ, সেইটো মই ফিটিং কৰিম ইনোভা এখনত। তো আপোনালোকে ঘৰতে কৰিব পাৰিব ফিটিংটো। এইটো অনলাইনত পাই যাব, মই লিংকটো ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে চেক কৰি ল'ব। এইটো একদম চিম্পল প্ৰচেছ হয়। মাত্ৰ 3ডাল তাঁৰ লগাব লাগে। এডাল বডিত, নিগেটিভডাল বডিত, আৰু পজিটিভডাল যদি বাইকত লগাই তেতিয়াহ'লে চাবিত লগাব লাগিব, কাৰণ যদি বেটাৰীত লগাই দিয়ে তেতিয়াহ'লে চাবিপাত অন নকৰিলেও হৰণটো বজি থাকিব। আৰু যদি চাৰিচকীয়া বা কিবা বেলেগ গাড়ীত লগায় তেতিয়াহ'লে বেটাৰীৰ পৰা ডাইৰেক্ট পজিটিভডাল লগাই দিব পাৰিব। আৰু এডাল থাকিব হৰণৰ তাঁৰত, সেইডাল লগাব লাগিব। গতিকে বলক আমি ভিডিঅ'টো আৰম্ভ কৰি লওঁ। আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো প্ৰেছ কৰি ল'ব। বলক আমি আৰম্ভ কৰোঁ। তো এইখন ইনোভাতে মই আজি মক হৰণটো ইনষ্টলেশ্যন কৰিম, আৰু বাইকতো কৰিব পাৰিব। বাইকতো একেই হ'ব, খালি লগোৱা জেগাটো অলপ বেলেগ হ'ব। তো আমি চাই লওঁ কেনেকৈ লগাইছোঁ। তো আগৰ যোনটো ষ্টক হৰণ আছিল সেইটো খুলি দিছোঁ। তো 13 নম্বৰ নাট হয়। তো সহজে হয়, বেছি টান নহয় লগোৱা। এইটো খুলি গ'ল আগৰ হৰণটো। এই দুটা কানেক্টৰ দুটা গুচাই দিছোঁ। আৰু সেইটো চাইডে এটা লাগিব, দুটা থাকে। এইটো চাইডে এটা লাগিব আৰু এইটো চাইডে এটা লাগিব, ইয়াতে লাগিব। তো এই দুটা মক হৰণ 12 ভোল্ট লিখা আছে, মক 12 ভোল্ট। আৰু এইটো ৰিলেটো হয়। এইটো লিংকটো মই ডিছক্ৰিপশ্যনত দি দিম। এইটো আপোনালোকে ফ্লিপকাৰ্টত বা এমেজনত পাই যাব, মই লিংকটো দি দিম বাৰু। আপোনালোকে যাই কিনে চেক কৰি ল'ব এবাৰ। এইটো ফিউজ। তো এনেকৈ আগৰ হৰণটো জেগাত এইটো লগাই দিছোঁ। এইটো 10 নম্বৰ নাট থাকে, এইটো লগাই দিছোঁ। আৰু এটা পাট্টি এটা থাকে, পাট্টিটো লগোৱাই আছিল ইয়াতে। এনেকৈ লগাই দিছোঁ আৰু তাৰপিছত টাইট কৰি দিছোঁ, পূৰা ভালকৈ টাইট কৰি দিছোঁ। একদম ভালদৰে টাইট কৰি দিছোঁ, যাতে নলৰে। একদম ভালকৈ টাইট কৰি দিছোঁ। আৰু এইটো ৰাইট চাইডতো লগাইছোঁ, এইটো লেফ্ট চাইডতো লগালোঁ, এইটো লগোৱা হ'ল। আৰু এইটো ৰাইট চাইডতো লগাইছোঁ। আৰু হৰণ দুটা তলফালেকে দিছোঁ, যাতে পানী চানী নোসোমায়। বৰষুণৰ পানী চানী পৰিলে বা গাড়ীখন ধুলে কেতিয়াবা, তলমুৱাকৈ দিছোঁ। সেইকাৰণে আপোনালোকে লগালেও তলমুৱাকৈ দিব, যাতে পানী চানী নোসোমায়। পানী সোমালে বেয়া হৈ যায় হৰণবিলাক, সেইকাৰণে তলমুৱাকৈ দিব। ৰাইট চাইডতো লগাই দিলোঁ, একদম টাইটকৈ লগাই দিছোঁ। এইটো লগোৱা হৈ গ'ল। এতিয়া মই আপোনালোকক ৰিলেটোৰ সৈতে কানেকশ্যন দেখাই দিছোঁ, কেনেকুৱা কানেকশ্যনখিনি কৰিম মই। তো এইখিনি চাই লওক। এইটো ৰিলেটো হয়। এইডাল যাব বেটাৰীৰ পজিটিভত, আৰু এইডাল যাব হৰণৰ তাঁৰত, আৰু এইডাল হ'ব নিগেটিভ। এইডাল বডিত লগাই দিম। এতিয়া গোটেইখিনি লগালোঁ, তাৰপিছত মই দেখাই আছোঁ। গোটেইখিনি কানেকশ্যন হৈ গ'ল। এইটো হৈছে ৰিলেটো, এনেকৈ বান্ধি দিছোঁ ইয়াতে। আৰু আপোনাৰ এইডাল বডিত লগাই দিছোঁ, এইডাল মাইনাছ, এইডাল নিগেটিভডাল বডিত লগাই দিছোঁ। আৰু তাৰপিছত এইডাল যোনডাল নীলাডাল আছিল, এইডাল হৰণৰ পজিটিভত লগাই দিছোঁ। আৰু যোনডাল ৰঙাডাল আছিল, এইডাল ৰঙাডাল ইয়াতে বেটাৰীত লগাই দিছোঁ। এয়া বেটাৰীৰ পজিটিভত লগাই দিছোঁ এইটো। আৰু এতিয়া মই বজাই দেখাইছোঁ।
কাম কৰি আছে হৰ্ণ দুটাই আৰু মই কেনেকৈ মুডটো দেখাই দিছো কেনেকৈ চেঞ্জ হয় তো মই দেখাই দিছো মুডটো আপোনালোকে যেতিয়া এবাৰ টিপিব এনেকৈ এবাৰ টিপিলে যিটো মুডত সিলেকশন আছে এইটোতে বাজিব এয়া আৰু যেতিয়া তিনবাৰ টিপিম তেতিয়া চেঞ্জ হৈ যাব চাব আপোনালোকে এয়া তিনবাৰ টিপিলে চেঞ্জ হৈ যায় আৰু চেঞ্জ কৰি দিছো এয়া আৰু যদি একবাৰ টিপো এইটোতে বাজিব ভিডিঅ'টো লাইক কৰিব কমেন্ট কৰিব আৰু লগতে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ